আপোনালোকে হেলথ চেকআপ কৰিছেন নে নাই? কিয় নকৰে? কৰক গৈ থাকক। হেলথ চেকআপ কি কি কৰি আছো আমি? মেডিকেল হেলথ চেকআপ কৰিবলৈ মন আছে নেকি কাৰোবাৰ? মন নালাগিলে কেনেকে কৰিম? কোনোবাই চুগাৰ প্ৰেচাৰ চাব নেকি? চাব নেকি কোনোবাই? কিমান মানুহৰ চেক আপ কৰিলে? কিয় আহিছে? কি কৰে বাইদেউ? কি কৈছে ডিচি চাহাব? কি কৈছে? হেলথ চেক আপ কৰাই নাই বুলি কৈছে। কিয় আহিলে? মানুহবিলাকক মাতিলে কিয়? মোৰ লগত এইবিলাক নকৰিব দেই। কোনে কৰিলে? কিয় মাতিলে মানুহ? এই মানুহখিনি কিয় মাতিলে আপোনালোকে মন্ত্ৰীদেৱ বোলে মিটিঙত? এইটোতো নহ'ব এনেকে। এইটো কি কি আমাৰ নিয়মটো কি কি আছে বুজাই কওক। আজি কি কি কৰিব লাগিছিল আমি কওক। মাইক লওক, মাইক লওক। মই নাজানো, মোক শিকাই দিব। আজি মই নাজানো, আজি আমি কি কি কৰিব লাগিছিল? হয় ছাৰ, ছাৰ বিকশিত ভাৰত সংকল্প যাত্ৰাৰ অধীনত ছাৰ বিভিন্ন বিভাগৰ বিভাগীয় মুৰব্বীসকলক যিখিনি কাম ছাৰ ৰৈ গৈছে বা পেণ্ডিং আছে সেইখিনি কৰিবৰ কাৰণে ছাৰ আজি কি কি কৰিলে মোক দেখাওক কেইটামান। হয় ছাৰ, ছাৰ চিকিৎসা বিভাগৰ ফালৰ পৰা আমাৰ এখন মোবাইল ভেন ইয়াতে ৰখা হৈছে, তাতে ছাৰ ৰেগুলাৰ হেলথ চেকআপৰ ব্যৱস্থা আছে। কেইজন চেকআপ কৰিলে আপুনি? আগেতো কোন যে কোনে কৰিলে মাতক, কিয় কৰিলে এইবিলাক মোৰ মাথা গৰম নকৰিব দেই। এনেই এটা হয় নেকি? হেল্থ টিম আহক, হেল্থ টিম গোটেই আহক। আপোনাৰ টিম কোন আছে নামত দেখুৱা? নাটক নকৰা কৰে চবকে স্বাস্থ্য আপোনালোকে মিটিং কৰিবলৈ লাগে। যিটো নিয়ম প্ৰচিডিউৰ আছে প্ৰচিডিউৰ চাব অলপ, কোনটো প্ৰচিডিউৰ ফিল কোন ফিল কৰিলে কওকচোন। আজি কি কৰি মিটিং কৰিলে মোৰ ভাগৰিকিতা কালি এটা কেম্প কৰ, কালি বা পৰহি কেম্প কৰ, কেতিয়া কৰিব আপোনাৰ? ঠিক আছে, মই এটা কথা কওঁ, মই আপোনালোকক ৰিকুৱেষ্ট এটা কৈ কৰোঁ নে, অহা পৰহিলে এখন আগবাঢ়িম, মই নাহো, যি যি কৰিব লাগে চব কৰিব, হ'ব? আজি বাৰু একদম মই একেবাৰে হেৰি কৰিলোঁ, হ'ব ন? হ'ব, পৰহিলৈ হেল্থ কেম্প, পৰহিলৈ হেল্থ কেম্প লাগিব। আৰু কি কি হ'ব? আধাৰ আপডেটেশ্যন হ'ব, আৰু ৰেচন কাৰ্ড যোনে পোৱা নাই তাৰ এণ্ট্ৰি হ'ব, কৃষক সন্মান নিধি কৰিলে হ'ব, গোটেইখিনি পৰহিলৈ আপোনালোকে ৰেচন কাৰ্ড বাদ দিয়ক, এইখন পঞ্চায়তত কৰি যাব, এইটো মোৰ অৰ্ধ হ'ব, হ'ব? যদি পৰহিলে ভালকে নকৰে মই এটা আহি হুলস্থুল কৰিম, হ'ব? হ'বতো, ঠিক আছে। আজিলৈ মই গুচি যাম, বেয়া নাপাব, অলপ অসুবিধা হৈছে, ঠিক আছে বাৰু, মই মানিছোঁ। এই কামটো আমি নাজানো আচলতে, ময়ো কালিৰ পৰাই শিকিছোঁ, গতিকে সাংবাদিকসকলে বেছি শিকিব নালাগে দেই, মই কামটো কালিৰ পৰা মই শিকিব, আমি ইমান নাজানো।
পৰহি প্ৰায় অলপ খেলি আছো তেতিয়া যিটো কালি পৰা খেলিছো গতিকে আমাৰো অকণমান সময় লাগিব অফিচাৰ সকলেও অকণমান সময় লাগিব একদিনৰ কাৰণে এখন দুখন আপোনালোকে স্কুল কৰক বুকুক কৰক পৰহিলে ভালকৈ কৰিব হ'ব পৰহিলে ভালকৈ নকৰিলে মই ডিচিকো ধৰিম সকলো অফিচাৰ ধৰিম চুপাৰ নিলোগো ধৰিম হ'বতো হা পৰহিলে কিন্তু কৰিব